নমস্কার বন্ধুসকল, এডুকেটৰছ হাব চেনেললৈ আপোনালোকক বহুত বহুত স্বাগতম। আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম আগন্তুক APSC পৰীক্ষাৰ বাবে আমি কেনেধৰণে প্ৰস্তুতি আগবঢ়াব লাগিব। যিহেতু আমাৰ লাষ্ট ইয়েৰৰ APSC পৰীক্ষা হৈ গৈছে আৰু এতিয়া ৰিজাল্ট আহিবৰ বাকী আছে, সেইকাৰণে আমাৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰিবৰ বহুত সময় হৈ গৈছে নেক্সটৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে। আমি এই ভিডিঅ'ত বিশেষকৈ প্ৰিলিমছৰ কাৰণে কেনেধৰণে প্ৰিপেৰেশ্যন কৰিবলৈ আগবাঢ়ি যাব লাগিব সেই বিষয়ে আলোচনা কৰিম। প্ৰথমতে আমি যদি চাওঁ এক্সপেক্টেড নটিফিকেশ্যন, আমি নটিফিকেশ্যন ওলোৱাৰ কেতিয়া এক্সপেক্ট কৰিব পাৰোঁ, যোৱা বছৰৰ যিটো APSC এক্সাম হৈ গৈছে 2020, সেই তাৰ যেতিয়া ৰিজাল্ট ওলাব তাৰ কেইদিনমানৰ পিছতেই আমি নেক্সট এক্সামৰ কাৰণে নটিছ ওলোৱাৰ আশা কৰিব পাৰোঁ। যিহেতু দেৰি হৈ গৈছে ৰিজাল্টৰ কাৰণে, যিহেতু বহুত দেৰি হৈ গৈছে, গতিকে কেইদিনমানৰ পাছতে হয়তো নেক্সটৰ কাৰণেও নটিফিকেশ্যন ওলাব পাৰে। গতিকে ইয়াৰ কাৰণে আমি কেনেধৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰিম, কি হ'ব আমাৰ ষ্ট্ৰেটেজি, তো প্ৰথমতে মই কৈ থওঁ যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কওঁ যে প্ৰিলিমছটো বা আমাৰ যিটো APSC গোটেই এক্সামটো, APSC এক্সামটো কি কৰে, তিনিটা ফেজত কণ্ডাক্ট কৰে, হয়নে? তো তিনিটা ফেজ কি কি হয়, তিনিটা ফেজ হৈছে, এটা হৈছে প্ৰিলিমছ, দেন প্ৰিলিমছৰ পাছত আমি দিব লাগিব কি মেইনছ, মেইনছত পাছ কৰাৰ পাছত আমি দিব লাগিব ইণ্টাৰভিউ। এই তিনিটা ফেজৰ পিছতহে এজন কেণ্ডিডেটক ছিলেকশ্যন হয় APSC কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনত। তো গতিকে এই তিনিটা ষ্টেজৰে প্ৰথম ষ্টেজটো হৈছে কি প্ৰিলিমছ। এই প্ৰিলিমছটো আকৌ দুখন পেপাৰৰ জৰিয়তে কণ্ডাক্ট কৰা হয়। প্ৰথমখন হৈছে কি GS1 আৰু ছেকেণ্ডখন হৈছে কি GS2। প্ৰথমখন GS1 আৰু ছেকেণ্ডখন GS2। ইয়াৰে GS1খনত আপোনালোকৰ মাৰ্কছ ইনক্লুড হ'ব, সেইখনৰ ওপৰতে আপোনালোকৰ কোনে পাছ কৰিব, কোনে ফেইল কৰিব, বা কোৱালিফাইং মাৰ্কছটো, কাট অফ মাৰ্কছটো ইয়াৰ পৰাই নিৰ্ণয় কৰা হয়। কিন্তু GS2ৰ যিটো মাৰ্কছ হ'ব, সেই GS2ৰ মাৰ্কছটো কাউণ্ট কৰা নহয়, ই কেৱল এখন কোৱালিফাইং পেপাৰ হয়, জাষ্ট কোৱালিফাই কৰিব লাগে। তো প্ৰথমতে আমি GS1খনৰ কথা আলোচনা কৰিম, কেনেধৰণে ইয়াৰ ষ্ট্ৰেটেজিটো আমি আগবঢ়াই লৈ যাব পাৰোঁ। তো প্ৰথমতে আমি কি কৰিব লাগিব, সেই GS1খনৰ কাৰণে এটা নিৰ্দিষ্ট এটা চিলেবাছ আছে, আৰু এই চিলেবাছটো ক'ত আছে, চিলেবাছটো আছে APSC ৱেবছাইটত, APSC অফিচিয়েল ৱেবছাইটত আছে আমাৰ এই এক্সামটোৰ কাৰণে চিলেবাছটো। গতিকে এই চিলেবাছটো আপোনালোকে যিসকলে নতুনকৈ আৰম্ভ কৰিছে তেওঁলোকক কৈছোঁ, তেওঁলোকে পোনপ্ৰথম তেওঁলোকৰ প্ৰথম কামটো হৈছে চিলেবাছটো ডাউনলোড কৰা, APSC ৱেবছাইটৰ পৰা ডাউনলোড কৰি সেই চিলেবাছটো এবাৰ পঢ়া, কেনেধৰণৰ কি কি বস্তু তাত ইনক্লুড আছে সেইখিনি আমি জনাৰ পাছত আমাৰ ষ্ট্ৰেটেজি হ'ব। আমি নেক্সট যিখিনি ষ্টেটিক পৰ্চন, আমাৰ যিখিনি বেচিক, আমাৰ যিখিনি GS জেনেৰেল নলেজৰ বস্তু, সেইখিনি আমি অধ্যয়ন কৰিবলৈ আগবাঢ়িব লাগিব। চ' ষ্টেটিক পৰ্চনৰ কাৰণে হেল্পফুল হৈ ৰ'ব কি হ'ব, প্ৰথমটো হ'ব NCERT বুকছ, যিবিলাক NCERT বুকছ ক্লাছ 6ৰ পৰা ক্লাছ 12ৰলৈকে পঢ়াটো অতি বাঞ্ছনীয়, যিসকলে প্ৰথমতে ষ্টাৰ্ট কৰিছে তেওঁলোকৰ কাৰণে ক্লাছ 6 ক্লাছ 12ৰলৈ পঢ়াটো অতি বাঞ্ছনীয়। ইয়াৰ লগতে এই NCERT বুকবিলাকৰ লগতে আমি যিহেতু APSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ, গতিকে যিবিলাক ছেবাৰ বুক, সেই ছেবাৰ বুকবিলাক আপোনালোকে পঢ়িব পাৰে। ছেবাৰ বুকবিলাকত কি হয়, আমি অলপ এক্সট্ৰা আসাম ৰিলেটেড নলেজ পাই যাওঁ, এক্সট্ৰা আসাম ৰিলেটেড ইনফৰ্মেশ্যন পোৱা যায়, আৰু হিষ্ট্ৰী হওক, ইকনমিক্স হওক, যিকোনো ছাবজেক্টৰে আমি এক্সট্ৰা আসাম অৰিয়েণ্টেড, আসাম ৰিলেটেড কিছুমান ইনফৰ্মেশ্যন পাওঁ। নেক্সট যেতিয়া NCERT বুকৰ ওপৰত এটা বেছিক আণ্ডাৰষ্টেণ্ডিং হৈ যাব, তেতিয়া আমি শ্বিফ্ট কৰিব পাৰোঁ কিছুমান ষ্টেণ্ডাৰ্ড বুকছলৈ, কিছুমান ষ্টেণ্ডাৰ্ড বুক আছে। এই ষ্টেণ্ডাৰ্ড বুক বুলি কওঁতে একো ভয় খাব নালাগে, ষ্টেণ্ডাৰ্ড বুকবিলাক হৈছে কি, এটা পাৰ্টিকুলাৰ ছাবজেক্টৰ কাৰণে এখন পাৰ্টিকুলাৰ ডেডিকেটেড এখন বুক থাকে সেই ষ্টেণ্ডাৰ্ড বুকবিলাকত। ফৰ এক্সাম্পল, আমি যদি পলিটিৰ কথা ক'বলৈ যাওঁ, আমি পলিটিৰ কথা ক'বলৈ গ'লে লক্ষ্মীকান্তখন আমাৰ অতি দৰকাৰী, লক্ষ্মীকান্তখন ইয়াৰ হৈছে এখন ষ্টেণ্ডাৰ্ড বুক। তেনেকৈ আমি হিষ্ট্ৰীৰ কাৰণে কেইবাখনো তেনেকৈ মডাৰ্ণৰ কাৰণে থাকিব, এনচিয়েণ্টৰ কাৰণে থাকিব, আৰু মেডিয়েভেলৰ কাৰণে থাকিব, তেনেধৰণে বেলেগ বেলেগ ষ্টেণ্ডাৰ্ড বুক আছে। আপুনি এই ষ্টেণ্ডাৰ্ড বুকবিলাক এতিয়া পাব ক'ত, ষ্টেণ্ডাৰ্ড বুকবিলাক যিকোনো
গুগলত আপোনালোকে যদি UPSCৰ কাৰণে ষ্টেণ্ডাৰ্ড বুক মাৰি দিয়ে চাৰ্চ কৰে তেনেহ'লে সেই ষ্টেণ্ডাৰ্ড বুকৰ লিষ্ট আপোনালোকে পাই যাব আৰু যদি বিচাৰে মই কি কি ফ'ল' কৰিছিলোঁ সেইখিনি মই লিষ্টখিনিও যদি বিচাৰে আপোনালোকে মই দিব পাৰিম এতিয়া হৈ গ'ল আমাৰ কি এতিয়া আমাৰ হৈ গ'ল এই বেচিক ষ্টেটিক পাৰ্টটো হৈ গ'ল চিলেবাছ ৱাইজ পঢ়াটো অতি বাঞ্ছনীয় NCERT বুক হৈ গ'ল ষ্টেণ্ডাৰ্ড বুক হৈ গ'ল আৰু লগতে চেবাৰ বুকবিলাক আমাৰ হৈ গ'ল ইয়াৰ লগতে আমি কি কৰিব লাগিব কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে প্ৰিপেৰেশ্যন চলাই যাব লাগিব যিহেতু কাৰেণ্ট এফেয়াৰ্ছটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় ইয়াৰ পৰা বহুত কুৱেশ্যন আহে আৰু এই কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আপোনালোকৰ প্ৰিপেৰেশ্যনটো কেনেকুৱা হ'ব লাগিব কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে মই ভাবোঁ যে APSCৰ কাৰণে লাষ্ট ওৱান ইয়েৰৰ কাৰেণ্ট এফেয়াৰ্ছ চাই দিলে যথেষ্ট হ'ব লাষ্ট ওৱান ইয়েৰৰ কাৰেণ্ট এফেয়াৰ্ছ এতিয়া ক'ৰ পৰা চাব আপোনালোকে তাৰ কাৰণে ডেইলি নিউজ পেপাৰ এনালাইচিছটো চাব পাৰে ডেইলি নিউজ পেপাৰ পঢ়িব পাৰে আৰু ডেইলি নিউজ পেপাৰ এনালাইচিছটো চাব পাৰে আৰু আছাম চাব পাৰে ক'ৰ আছাম ট্ৰিবিউন আৰু দ্য হিন্দু আছাম ট্ৰিবিউনখন বিশেষকৈ দৰকাৰী হয় APSCৰ কাৰণে APSCৰ কাৰণে আছাম ট্ৰিবিউনখন যথেষ্ট দৰকাৰী কাৰণ আমি ইয়াত আছাম ৰিলেটেড নিউজবিলাক পাই যাওঁ আছাম ৰিলেটেড কাৰেণ্ট এফেয়াৰ্ছবিলাক পাওঁ লগতে আসাম ট্রিবিউনের উপরতো বহুত কেইটা আমার ইউটিউব চ্যানেল অলরেডি আছে যত আসাম ট্রিবিউনের এনালাইসিস নিউজ পেপার ডেইলি নিউজ পেপার এনালাইসিস করে আর দা হিন্দুরও তেনে ধরনের আপনাদের বহুত কেইটা চ্যানেল পাব যত ডেইলি নিউজ পেপার এনালাইসিস করে ডেইলি নিউজ পেপার এনালাইসিসটো মই এই কারণেই প্রিফার করো ফার্স্ট হয়েছে কি ই বহুত কম টাইম লেস টাইমের ভিতরতে আপনাদের যথেষ্টখিনি কভার করব পারে যদি এনালাইসিস চাই ছেকেণ্ডটো কিয় মই ইয়াক প্ৰিফাৰেঞ্চ দিওঁ ছেকেণ্ডটো হৈছে কি যেতিয়া কোনো এজন ব্যক্তিয়ে প্ৰথমতে আৰম্ভ কৰে গোটেই প্ৰিপেৰেশ্যনটোৰ কাৰণে তেতিয়া নিউজ পেপাৰখনত কি পঢ়িব লাগে কি পঢ়িব নালাগে এই বস্তুখিনি সাধাৰণতে জনা নহয় বা জানিব নোৱাৰি গতিকে আমি নিউজ পেপাৰ এনালাইচিছ চালে কি হয় কেইটামান দিন নিউজ পেপাৰ এনালাইচিছ যেতিয়া চাই দিম তেতিয়া আমি গম পাম যে কোনখিনি পৰ্চন আমি গুৰুত্ব দিব লাগে কোনখিনি কেনেধৰণৰ নিউজ আমি পঢ়িব লাগে কেনেধৰণৰ নিউজ নপঢ়িলেও হৈ যায় তেতিয়া আমি সেইখিনিৰ পৰা গম পাম তিনি নম্বৰ এডভান্টেজটো হৈছে যেতিয়া এই এনালাইচিছবিলাক চোৱা হয় এই এনালাইচিছবিলাকৰ লগতে কিছুমান এক্সট্ৰা ইনফৰ্মেশ্যন সেই পাৰ্টিকুলাৰ টপিকটোৰ ওপৰত কিছুমান এক্সট্ৰা নলেজ তেওঁলোকে প্ৰভাইড কৰে এক্সট্ৰা পইণ্টছ তেওঁলোকে প্ৰভাইড কৰে গতিকে এনালাইচিছটো চালে এনেধৰণৰ বহুতখিনি এডভান্টেজ আছে গতিকে আপোনালোকে প্ৰথমতে নিউজ পেপাৰ এনালাইচিছ ভিডিঅ' আপোনালোকে চাব পাৰে ডেইলি নিউজ পেপাৰ এনালাইচিছ আছাম ট্ৰিবিউনৰ হওক বা দ্য হিন্দু পেপাৰৰে হওক গতিকে এইখিনি হৈছে আমাৰ ষ্টেটিক পৰ্চন প্লাছ কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন আৰম্ভ কৰিব ফৰ প্ৰিলিমছৰ কাৰণে সেইটো হৈছে আমাৰ বেচিক ষ্ট্ৰেটেজি আৰু লগতে আমাৰ কিছুমান মন্থলি মেগাজিন আছে সেইখিনি মন্থলি মেগাজিনখিনি আপোনালোকে ফ'ল' কৰিব পাৰে কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে নেক্সট হৈছে চি চেপ পেপাৰখন হৈছে কি আমাৰ যিটো অলৰেডি কৈ আহিছিলোঁ GS1 আৰু GS2 থাকে এই চি চেটখন হৈছে GS2 আৰু ই হৈছে কি কেৱল এটা এখন কোৱালিফাইং পেপাৰ ইয়াৰ যিটো মাৰ্কছ হয় সেই মাৰ্কছটো ইনক্লুড নহয় কাট অফ মাৰ্ক ডিচাইড কৰিবৰ কাৰণে গতিকে কিন্তু এই চি চেটখন যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ যদি কোনোবাই চি চেটত কোৱালিফাই কৰিব নোৱাৰে তেনেহ'লে তেখেতৰ GS1 পেপাৰো এনালাইচিছ কৰা নহয় সেইকাৰণে চি চেট আমি যথেষ্ট গুৰুত্ব দিব দৰকাৰ আৰু ইয়াত যিহেতু বিশেষকৈ মেথছ থাকে ৰিজনিং থাকে আৰু ইংলিছ ছেকশ্যন থাকে তো এইকাৰণে এই পৰ্চনকেইটা আমি জানিবৰ কাৰণে আমি কি হয় চিচেপ পেপাৰখন অতি গুৰুত্ব দিবলগীয়া হৈ যায় আৰু চিচেপ পেপাৰখনৰ কাৰণে ডেইলি প্ৰেক্টিছৰ দৰকাৰ ডেইলি ইমান টাইম দিব নালাগে হাফ এন আৱাৰ ইজ চাফিচিয়েণ্ট ফৰ চিচেপ পেপাৰ তো চিচেপ পেপাৰখন 1 আৱাৰ যদি আপোনালোকে ডেইলি প্ৰেক্টিচ কৰে তেনেহ'লে আজিৰ পৰা চিচেপ পেপাৰৰ প্ৰেক্টিচ আপোনালোকে আৰম্ভ কৰি দিব পাৰে নেক্সট আহিলে আমাৰ মক টেষ্টটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় মক টেষ্টটো আমি দিবৰ কাৰণে দিব লাগে
যিকোনো এক্সামৰ আগতে কিন্তু এই মক টেষ্টটো কেতিয়া দিব লাগে 1 মান্থ বিফোর এক্সাম 1 অর 2 মান্থ যদি বেছি আগৰ পৰা প্ৰিপৰেশ্যন কৰি থকা হৈছে তেনে হলে 2 মান্থৰ আগত বা 1 মান্থৰ আগত আমি এই মক টেষ্টৰ প্ৰিপৰেশ্যনটো কৰা এক্সামটো দিয়া দরকার আৰু এৰাউণ্ড 30 মক টেষ্ট ইজ সাফিসিয়েন্ট 30 মক টেষ্টটো সাফিসিয়েন্ট হ'ব বুলি মই ভাবো তাতকৈ বেছি হ'লেও কম হ'ব নালাগে মক টেষ্টৰ নাম্বাৰটো মক টেষ্ট কৰিলে কি হয় এটা নিজক নিজে পৰীক্ষা কৰা নিচিনা হয় আপোনালোকে গম পায় আপোনালোকৰ লেভেলটো কেতিয়া কোনখিনি যে লেভেলটো ক'ত আছে কোন জেগাত আছে ক'ত আৰু ইম্প্ৰুভ কৰিব লাগিব এই সকলোখিনি কথা মক টেষ্টৰ জৰিয়তে গম পোৱা যায় আৰু মক টেষ্টটো কৰোঁতে সদায় এনেধৰণে কৰিব লাগে যে মই একজেক্টলি মই সেই এক্সাম হলতহে মই এই এক্সামটো যেন দি আছোঁ মক টেষ্টটো যেন দি আছোঁ তেনেধৰণৰ এটা এনভাইৰনমেণ্ট মাইণ্ডৰ ভিতৰত মনৰ ভিতৰত ক্ৰিয়েট কৰি মক টেষ্টটো দিব লাগে যদি আমি তেনেধৰণে এনভাইৰনমেণ্টটো ক্ৰিয়েট নকৰাকৈ মক টেষ্টটো দিওঁ তেনেহ'লে ইয়াৰ কোনো ফলাফল আমি ইয়াৰ ভাল ফলাফল আমি আশা কৰিব নোৱাৰোঁ সেইকাৰণে মক টেষ্টটো সদায় এটা এক্সাম এটা এনভাইৰনমেণ্টত এক্সামৰ এটা এনভাইৰনমেণ্টত বহি সেই এক্সামটো দিয়াটো দৰকাৰ নেক্সট প্ৰিপেয়াৰ এ ডেইলি ৰুটিন একৰ্ডিং টু ইয়ৰ কমফৰ্টেবিলিটি তো প্ৰথম আমি একদম আমি যেতিয়া চিলেবাছ চাওঁ চিলেবাছ চাই আমি এটা এখন কি কৰিব লাগিব এখন আমি ডেইলি ৰুটিন ফ'ল' কৰিব লাগিব ডেইলি ৰুটিন ফ'ল' কৰিব লাগিব তাত লিখা তাত আপোনালোকে লিখি যাব কোনদিনা কি পঢ়িব কোনদিনা কোনটো ছাবজেক্ট পঢ়িব বা কোনখন এন চি আৰ টি বুক পঢ়িব বা কোনখন ষ্টেণ্ডাৰ্ড বুক পঢ়িব কিমান পঢ়িব সেইখিনি লিখি ৰাখিব লাগে আৰু সেই বস্তুটো কেনেকৈ লিখি ৰাখিব লাগে নিজৰ কমফৰ্টেবিলিটি হিচাপত নিজে বনাব লাগে লোকৰ ডেইলি ৰুটিন চাই ফ'ল' কৰিব গ'লে ইমান ভাল ফলাফল আশা কৰিব নোৱাৰিব পাৰে কাৰণ সকলোৰে কাৰণে কমফৰ্টেবল জ'নটো পঢ়াৰ কাৰণে যিটো কমফৰ্টেবল জ'ন সেই পঢ়াৰ কাৰণে যিটো সময় সেই সময়টো সকলোৰে কাৰণে বেলেগ হয় আৰু সেইমতেহে আপোনালোকে ৰুটিনখন বনাব লাগে কিছুমান ছাবজেক্টত আপোনালোকৰ বেছি সময় লাগিব পাৰে কাৰোবাৰ হয়তো সেইটো ছাবজেক্টত কম সময় লাগিব পাৰে গতিকে এনেধৰণৰ কথা কিছুমান কনচিডাৰ কৰি নিজৰ ডেইলি ৰুটিনখন বনাই সেই ৰুটিনখন ফ'ল' কৰি গ'লে মোৰ মতে ভাল ফলাফল আশা কৰিব পাৰে তো এইখিনিয়ে হৈছে আমাৰ যিটো আমাৰ প্ৰিলিমছৰ কাৰণে যিটো ষ্ট্ৰেটেজি হ'ব পাৰে তাৰ এটা থুলমূল আভাস মই ভাবোঁ যে এইখিনি ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও এটা আভাস দিব পাৰিছে যে কেনেধৰণে প্ৰিপেৰেশ্যনটো আগবঢ়াই লৈ যাব লাগিব আৰু যদি আপোনালোকে কিবা জানিব বিচাৰে মোৰ পৰা কিবা জানিব বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব পাৰে নহ'লে মোক মেইল কৰিব পাৰে মই নিশ্চয় মেইলৰ আৰু কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু এনেধৰণৰ ভিডিঅ' আপোনালোকক লাগিলে আৰু কেনেধৰণৰ ভিডিঅ' লাগিব সেইটোও আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ নকৰাকৈ নাথাকিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই নমস্কাৰ